নমস্কাৰ ফ্ৰেণ্ডছ সকল, আইজেড টেকনিকললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ সকল, আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডছ সকল ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ফ্ৰেণ্ডছ সকল, ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ফ্ৰেণ্ডছ সকল, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডছ সকল ইম্পৰ্টেণ্ট হ'ব। ফ্ৰেণ্ডছ সকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ লগত আলোচনা কৰিম, লগতে ফ্ৰেণ্ডছ সকল আপোনালোকক দেখুৱাইও দিম যিসকল লোকে PM কিষাণ সম্মান নিধি যোজনাৰ পঞ্চম আৰু ষষ্ঠ কিস্তিটো পোৱা নাই তেওঁলোকে কি কৰিব লাগিব। ফ্ৰেণ্ডছসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, ভিডিঅ'টোত আপোনালোকে সকলোখিনি গম পাই যাব। তো ফ্ৰেণ্ডছসকল, ইয়াত মই আপোনালোকক আগতে দেখুৱাই লৈছোঁ অসমৰ কিমান শতাংশ মানুহে পঞ্চম আৰু ষষ্ঠ কিস্তিটো লাভ কৰিছে। তো ফ্ৰেণ্ডছসকল, প্ৰথমতে আপোনালোকে আপোনালোকৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকে চাৰ্চ বাৰত টাইপ কৰি দিব PM-KISAN.gov.in। ফ্ৰেণ্ডছসকল, লিংকটো মই আপোনালোকৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দিম। আপোনালোকে ফ্ৰেণ্ডছসকল ডেছক্ৰিপশ্যনৰ পৰা ডাইৰেক্ট এই পেজটোলৈ আহিব পাৰে। তো ফ্ৰেণ্ডছসকল, এই পেজটোত অহাৰ পিছত আপোনালোকে অলপ তললৈ স্ক্ৰল কৰিব। তললৈ স্ক্ৰল কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে পেমেণ্ট ছাকচেছ পাৰ্চেণ্টেজ। তো ফ্ৰেণ্ডছসকল, ইয়াত আমি ছিলেক্ট কৰিব লাগিব 5th ইনষ্টলমেণ্টটো। 5th ইনষ্টলমেণ্ট ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকে ইয়াত চাব পাৰিব, ইয়াত আপোনালোকে অসমত ক্লিক কৰি দিব। তো ফ্ৰেণ্ডছসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে অসমৰ প্ৰায় 31% মানুহে পঞ্চম কিস্তিটো লাভ কৰিছে, আৰু ফ্ৰেণ্ডছসকল বাকী যিসকলে লাভ কৰা নাই তেওঁলোকে নিশ্চয় লাভ কৰিব। কিন্তু ফ্ৰেণ্ডছসকল, 6 নম্বৰ যিটো কিস্তি অসমৰ ক্ষেত্ৰত বৰ্তমান বন্ধ কৰি থোৱা হৈছে, অসমত ফ্ৰেণ্ডছসকল এতিয়ালৈকে 6 নম্বৰ কিস্তিটো কোনেও লাভ কৰা নাই, বাকী ৰাজ্যসমূহত ফ্ৰেণ্ডছসকল অলৰেডি দিয়া হৈছে। আৰু ফ্ৰেণ্ডছসকল, বহুতৰে ক্ষেত্ৰত এনেকুৱা হৈছে যে তেওঁলোকে যেতিয়া ফ্ৰেণ্ডছসকল আবেদন কৰিছিল, আবেদনৰ সময়ত তেওঁলোকৰ মাটিৰ নথি পত্ৰ অৰ্থাৎ খাজনা ৰচিদ দিয়া নাছিল। তো ফ্ৰেণ্ডছসকল, এতিয়া মই আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ ৰি ইডিট কৰিব পাৰিব ফ্ৰেণ্ডছসকল আপোনালোকৰ মাটিৰ ডিটেইলছখিনি, খাতা নাম্বাৰ, খাচৰা নাম্বাৰ, সকলোখিনি ফ্ৰেণ্ডছসকল আপোনালোকে এতিয়া ৰি ইডিট কৰিব পাৰিব। ফ্ৰেণ্ডছসকল আপোনালোকে ৰি বহুৱাব পাৰিব, যিকোনো ধৰণৰ ফ্ৰেণ্ডছসকল ভুল ভ্ৰান্তি হ'লে ফ্ৰেণ্ডছসকল আপোনালোকে এতিয়া শুধৰণি কৰিব পাৰিব। তো ফ্ৰেণ্ডছসকল, শুধৰণিৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, ফ্ৰেণ্ডছসকল আপোনালোকে ফাৰ্মাৰ্ছ কৰ্ণাৰত আহিব। ফাৰ্মাৰ্ছ কৰ্ণাৰত হোৱাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে ষ্টেটাছ অফ ছেল্ফ ৰেজিষ্টাৰ্ড CSC ফাৰ্মাৰ্ছ। তো ফ্ৰেণ্ডছসকল আপোনালোকে এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে হোম লগইন CSC লগইন। তো ফ্ৰেণ্ডছসকল আপোনালোকে ইয়াত CSC লগইনত আপোনালোকে ক্লিক কৰি দিব। CSC লগইনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত ইউজাৰ নেম অৰ ইমেইল পাছৱৰ্ড দি আপোনালোকে চাইন ইন কৰিব লাগিব। তো ফ্ৰেণ্ডছসকল, আপোনালোকৰ ওচৰত ইউজাৰ নেম পাছৱৰ্ড নাথাকিব চাগে CSC, যদি ফ্ৰেণ্ডছসকল আপোনালোকৰ CSC থাকে আপোনালোকে কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছসকল, যদি আপোনালোকৰ CSC নাথাকে আপোনালোকে কি কৰিব লাগিব মই আপোনালোকক কৈ দি আছোঁ। চ' ফ্ৰেণ্ডছসকল, ইয়াত আপোনালোকে CSC ইউজাৰ আৰু পাছৱৰ্ড দিয়াৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকে কি কৰিব লাগিব, ফ্ৰেণ্ডছসকল আপোনালোকে ইয়াত চিম্পলি হিচাপত চাইন ইনত আপোনালোকে ক্লিক কৰি দিব। চাইন ইনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে CSC ডেচবৰ্ড, CSC ইউজাৰ। ইয়াত ফ্ৰেণ্ডছসকল আপোনালোকে বহুকেইটা ইয়াত অপশ্যন আপোনালোকে দেখিবলৈ পাইছে, ফাৰ্মাৰ্ছ ৰেজিষ্ট্ৰেশ্যন, ইডিট ফাৰ্মাৰ ডিটেইলছ। তো ফ্ৰেণ্ডছসকল আপোনালোকে ইডিট ফাৰ্মাৰ ডিটেইলছত আপোনালোকে ক্লিক কৰি দিব। ইডিট ফাৰ্মাৰ ডিটেইলছত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে এণ্টাৰ আধাৰ নাম্বাৰ কেপচাৰটো দি ফ্ৰেণ্ডছসকল আপোনালোকৰ আধাৰ নাম্বাৰটো দিব আৰু কেপচাৰটো দি ফ্ৰেণ্ডছসকল আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ সকলোখিনি ডিটেইলছ আহি যাব ইয়াত। তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে একশ্যন বটন দেখিবলৈ পাব আৰু ইডিট দেখিবলৈ পাব, আপোনালোকে ইডিটত ক্লিক কৰি দিব। ইডিটত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ সকলোখিনি ডিটেইলছ আহি যাব ইয়াত। ফ্ৰেণ্ডছসকল আপোনালোকে সকলোখিনি ডিটেইলছ দেখিবলৈ পাইছে ইয়াত। ফ্ৰেণ্ডছসকল বেংক নেমটো ফ্ৰেণ্ডছসকল ইয়াত ছিলেক্ট হোৱা নাই, আপোনালোকে ফ্ৰেণ্ডছসকল বেংক নেমটো ছিলেক্ট কৰি ল'ব। মোৰ এইটো বেংক নেমটো ছিলেক্ট হোৱা নাই, বেংক নেমটো ছিলেক্ট কৰিব লাগিব। এনেকুৱা ফ্ৰেণ্ডছসকল আপোনালোকৰ যিকোনো ধৰণৰ আপোনালোকে যদি ভুল কৰিছিল ফ্ৰেণ্ডছসকল আপোনালোকে এইটো ৰি ফ্ৰেণ্ডছসকল আপোনালোকে বহুৱাব পাৰিব। তাৰপিছত ফ্ৰেণ্ডছসকল ইয়াত ছাৰ্ভে, খাতা নাম্বাৰ, খাচৰা নাম্বাৰ অৰ্থাৎ ডাক নাম্বাৰ, এৰিয়া। তো ফ্ৰেণ্ডছসকল সকলোখিনি আপোনালোকে ইয়াৰ পৰা ইডিট কৰিব পাৰে। ইয়াত ফ্ৰেণ্ডছসকল একশ্যন বটম আপোনালোকে দেখিবলৈ পাইছে, একশ্যন বটমত ফ্ৰেণ্ডছসকল আপোনালোকে ক্লিক কৰি সকলোখিনি আপোনালোকৰ ডিটেইলছ আপোনালোকে ৰিছাবমিট কৰিব পাৰে। ইয়াত ফ্ৰেণ্ডছসকল আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা আপোনালোকে ইডিট কৰি আপোনালোকে ফ্ৰেণ্ডছসকল আপডেটত ইয়াত আপোনালোকে ক্লিক কৰি দিব। আপডেটত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকে ছেভ অপশ্যনটোত আপোনালোকে মাৰি দিব। ছেভ অপশ্যনটোত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকৰ সকলোখিনি ডিটেইলছ ছেভ হৈ যাব, নিউ হিচাপত ফ্ৰেণ্ডছসকল আপোনালোকৰ সকলোখিনি তথ্য ছেভ হৈ যাব। আৰু এটা কথা ফ্ৰেণ্ডছসকল, যদি আপোনালোকৰ ওচৰত CSC ID নাথাকে ফ্ৰেণ্ডছসকল আপোনালোকে আপোনালোকৰ
গড়ৰ ওচৰত থকা চি এছ চি কেন্দ্ৰত যাব, গ্ৰাহক সেৱা কেন্দ্ৰত যাব। গ্ৰাহক সেৱা কেন্দ্ৰত গৈ ফ্ৰেণ্ডছসকল আপোনালোকে এইখিনি ডিটেইলছ আপোনালোকে ইডিট কৰিব পাৰে। তো ফ্ৰেণ্ডছসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ ফ্ৰেণ্ডছসকল আজিৰ ইনফৰ্মেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি ফ্ৰেণ্ডছসকল আজিৰ ইনফৰ্মেশ্যনটো আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে ফ্ৰেণ্ডছসকল ভিডিঅ'টোত এটা লাইক কৰিব, আৰু ফ্ৰেণ্ডছসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ফ্ৰেণ্ডছসকল, যদি আপোনালোকে এতিয়ালৈকে আই জেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে ফ্ৰেণ্ডছসকল মই যেতিয়া এইটো চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ, আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা ফ্ৰেণ্ডছসকল আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায়। চ' ফ্ৰেণ্ডছসকল, আজিলৈ আহিছোঁ। নমস্কাৰ, জয় আহোম, বাই বাই, টেক কেয়াৰ গাইজ।